Moskar Swagatam Janaisu Apunisa Prime Time 18 Studio Magitashri. Obohi Khadurbhogya Urvashi Morane, Dabi Kora Mote Pale, Swami Pranjal Moranor, Mritode. Kindu Etiao Nyar Dabi, Olorosor Huese, Durbhogya Urvashi. I was a little bit of a Zuta haru kapur sai, Swamir mritode sinaktu kori, kanthunot bhagi poril, Urvashi Moran. Moranor hukanikar ek ghorkhonor pura, zua 6 januarit kaam koribuloi, lidur koila khoniloi ulai goisil Pranjal Moran. 12 জানুৱাৰীৰ পৰা প্ৰাঞ্জলৰ হৈতে যোগাযোগ বিচ্ছিন্ন হৈ গৈছিল পৰিয়ালৰ সমীৰ সন্ধান বিচাৰি আৰক্ষীৰ কাক চাপিছিল প্ৰাঞ্জলৰ পত্নী Urvashi Moran দুষ্ট চক্ৰই প্ৰাঞ্জলক হত্যা কৰি কয়লাখনিতে মৃতদেহ পুতি থোৱাৰ সন্দেহত পৰিয়ালে দাখিল কৰিছিল দুখনকৈ এজাহাৰ এই এজাহাৰত কিবাটা অভিযুক্তৰ নাম উল্লেখ কৰিছিল পৰিয়ালে সেই এজাহাৰৰ আধাৰত 13টা অভিযুক্তক গ্ৰেপ্তাৰ কৰিও প্ৰাঞ্জল মৰাণৰ মৃতদেহৰ সন্ধান উলিয়াব পৰা নাছিল আৰক্ষীয়ে গুৱাহাটীলৈ আহি Urvashi আৰক্ষী অঞ্চলৰ প্ৰধান জিপি সিংক সাক্ষাৎ কৰাৰ পিছতেই প্ৰাঞ্জলক বিচাৰি পূৰ্ণোদ্যমে অভিযান চলিল আৰক্ষীৰ আৰক্ষী অঞ্চলৰ প্ৰধান জিপি সিংৰ তৎপৰতাত আইজিপি জিতমল দলৰ তদাৰকত সকলো ধৰণৰ প্ৰত্যাহ্বান নেওচি তিনি মাহৰ পিছত শুকুৰবাৰে পুৱা 2 বজাত কয়লাখনিৰ সুৰংগৰ ভিতৰত আৰক্ষীয়ে বিচাৰি উলিয়ালে মৃতদেহ তিনি মাহৰ আগৰ পৰাই যত্ন কৰি থকা হৈছিল কিন্তু এই জায়গাডোখৰ পৰিস্থিতি পৰিবেশ ভাল নহয় মাটিবিলাক খহি থাকে অতি বিপদজনক সেইকাৰণে সম্ভৱ হোৱা নাছিল বিপদক আওকাণ কৰি হলেও আমি কিবা এটা যত্ন কৰা ভাল বুলি আমি নিজাববীয়াকে যত্ন কৰি যোৱা ৰাতি এই সুৰংগৰ পাতা নিয়ম লোৱা যোৱা 6 এপ্ৰিলত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল তিনিটা কয়লাচোৰ সঞ্জয় মুৰা গোপীনাথ গগৈ আৰু কৃষ্ণ দাসা এই তিনিটা অভিযুক্তক লৈ শুকুৰবাৰে পুৱা তিনিশাৰ পৰা এনডিআৰএফ আৰু এছডিআৰএফৰ সহযোগত আৰক্ষীৰ দলে অভিযান চলাই উদ্ধাৰ কৰিলে প্ৰাঞ্জলৰ মৃতদেহটো এজাহাৰ পোৱা গৈছিলে সেই তাৰ পাছতে পুলিচে কিছুমান মানুহক ধৰিলে সেই ধৰা সকলৰ ভিতৰত দুজন আছিলে যিসকলে ডেড বডিটো লুকাইছিলে পাঁচজনে লুকাইছিলে তাৰ ভিতৰত দুজনে ধৰা পৰিছিল তেতিয়াই এই সুৰংগটো দেখুৱাই দিছিলে দেখুৱাই দিওঁ মেজিষ্ট্ৰেটো গৈছিলে জে চি বি টে চি বি দি আৰু এক্সপাৰ্ট দি গোটেই সুৰংগটো দেখুওৱা হ'ল অলপ খানিও চালে খহি খহি পৰে সুৰংগৰ ভিতৰতে বহুতকেইটা আৰু অন্যান্য কানেক্টিভ সুৰংগ আছে তেতিয়া স্পেচিফিক আমি গম পালোঁ যে এই টাৰ্ণিংটোতে আছে কয়লাখনিৰ দুৰ্গম সুৰংগত বস্তাত ভৰাই থোৱা মৃতদেহটো পত্নীয়ে চিনাক্ত কৰাৰ পিছতেই শোকাকুল হৈ পৰিল লিডু আৰক্ষী চকী চৌধৰ পৰিস্থিতি প্ৰাঞ্জল মৰাণক মৃত কিংবা জীৱিত অৱস্থাত উদ্ধাৰৰ বাবে তিনি মাহে সংগ্ৰাম চলাই থকা পৰিয়ালটোৰ দাবী আছিল তিনিটা মৃতদেহ উদ্ধাৰৰ প্ৰথমটো দাবী পূৰণ কৰা আৰক্ষীক ধন্যবাদ জনালে পৰিয়ালে ধন্যবাদ জনাইছো ইতিমধ্যে মোৰ তিনিটা দাবী এটা দাবী পূৰণ হৈছে আৰু দুটা দাবী মোৰ পূৰণ হ'বলৈ আছে সেই দুটা দাবীও যাতে পূৰণ কৰি দিয়াত তেওঁলোকে মোক সহায় কৰে মই অনুৰোধ জনাইছোঁ আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আৰু মই মোক যিসকল ব্যক্তিয়ে বা যিসকলে মোক সহায় কৰি আহিছে মই সকলোকে ধন্যবাদ জনাইছোঁ পিছে গোবিন ছেত্ৰী আৰু বি গণেশ নামৰ কয়লা মাফিয়া দুটাক গ্ৰেপ্তাৰৰ লগতে প্ৰাঞ্জল মৰাণৰ পত্নী আৰু তিনি বছৰীয়া সন্তানক উচিত ক্ষতিপূৰণ নিদিয়ালৈকে সংগ্ৰাম চলাই থকাৰ হুংকাৰ পৰিয়ালটোৰ গলিত যোৱাই হেৰুৱাইছোঁ ভিতৰতে চাইছোঁ চাব পৰা নাই দূৰত আছোঁ
কালিছো কিন্তু লাপাই বজে পাগি পড়িছো জুজ হব অকিয়ালি জুজ হব এই মুহূর্তে পরে জুজ হব তেওঁলোকে যদি বিগনেছক এরেস্ট নকৰে তেওঁলোকে ভাবিছে যে ভিতরে ইয়াৰ পৰা যদি লৈ যাম বুলি ভাবিছে এই মুহূৰ্তত আচল সংগ্ৰাম কল হ'ব এতিয়াহে আচল সংগ্ৰামখন টেকত আহিব আৰু মৃতদেহ নি যদি ভাবিছে আমি মনে মনে পুতি ৰাখিম তেওঁলোকে মূৰ্খ স্বৰ্গত বাস কৰিছে তেওঁলোকে মূৰ্খ স্বৰ্গত বাস কৰিছে আচল যুঁজ হ'ব কৰ্মৰত অৱস্থাত মৃত্যু হোৱা প্ৰাঞ্জলৰ দৰে এজন শ্ৰমিকৰ মৃতদেহ উদ্ধাৰ হওঁতে তিনিমাহ সময় লগা ঘটনাই উদঙাই দিছে লিডুৰ কয়লাখনিত চলি থকা অৰাজকতাৰ এনে অবৈধ কয়লাখনিৰ দুৰ্গম সুৰংগত আন শ্ৰমিকৰো মৃতদেহ লুকুৱাই থোৱাৰ সন্দেহ একাংশৰ ইয়াৰ পাছত ঘৰখনৰ এই ল'ৰা সন্তানটোৰ ন্যায় কথা কৈছোঁ যে তেওঁৰ মানুহগৰাকী সহধমিনী ন্যায় কথা কৈছোঁ গতিকে এই ন্যায়খিনি যাতে পায় তাৰ কাৰণে আমি আশা কৰিম আৰু ইয়াৰ লগত জড়িত যিকেইটা কাল্পিত যিকেইটা বি গণেশকে ধৰি পেলাই যিবিলাক আচলতে ইয়াত জড়িত আছে এই ঘটনাটোৰ লগত উচিতৰ পৰা উচিত মানে শাস্তি যাতে পায় এই কথাখিনিও আমি লগে লগে আমি আশা কৰিম ডিগবৰ পৰা ৰীণা কাকতি গগৈ আৰু তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট নিউজ18 নৰ্থ ইষ্ট